হেল্ল' এভৰিওৱান, কি খবৰ সকলোৰে? হেপী ছানডে! আজি দেওবৰীয়া সাজ সকলোৰে ঘৰত কি কি আয়োজন কৰা হৈছে বাৰু? এয়া আমাৰ দেখিছেনে, এয়া আমাৰ আজি দেওবৰীয়া বিশেষ মানে আজি ছাগলী মাংসকে অনা হ'ল আৰু ছাগলী মাংসকে বনাম বুলি ভাবিছোঁ। একদম সহজতে প্ৰেছাৰ কুকাৰত একেবাৰে সহজতে বনাম বুলি ভাবিছোঁ আপোনালোকৰো সহায় হ'ব বুলি। যোনবিলাক আচলতে নতুনকৈ শিকিছে তেনেহ'লে বলক ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো। এইবিলাক ডাঙৰ চাইজৰ 3-4টামান মই পিঁয়াজ এইদৰে শ্লাইচ কৰি কাটি লৈছোঁ সৰু সৰুকৈ। আপোনালোকে আলু চালু যি যি লাগে আৰু আদা ৰচুন লাগিব, যিহেতু আদা ৰচুন অলপমান সৰহকৈ মই গুচাই মেলি খুন্দি মেলি ল'লোঁ। তাৰপাছত এতিয়া আলু বিলাহী আছিলে, বিলাহীটো কাটি মেলি লৈছোঁ। এইবিলাক মাংসখিনিও ধুই মেলি মই মেৰিনেটৰ কাৰণে যিহেতু থ'ব লাগিব আধা ঘণ্টা, সেইটো কাৰণে মই ধুই মেলি লৈ মেলি তাত এটা পিঁয়াজ দি দিছোঁ ডাঙৰ চাইজৰ। তাৰপিছত হালধি গুড়ি দি দিছোঁ, ধনিয়া গুড়ি দিছোঁ, জিৰা গুড়ি দিছোঁ, অলপমান মিট মচলা দিছোঁ আৰু লগতে দৈ দিছোঁ। দৈ দি মেলি মই অলপ টাইমৰ কাৰণে মেৰিনেট কৰি থৈছোঁ। কিন্তু মই ৰেচিপিটো নাই দিয়া, এইটো মই অলপ দেৰিকৈ দিম যিহেতু আমাৰ ঘৰত সৰু ল'ৰা ছোৱালী আছে। এয়া মেৰিনেট কৰি আধা ঘণ্টা হৈ যোৱাৰ পাছত মই এটা কুকাৰ লৈছোঁ। কুকাৰত দুটামান পাঁচফোৰণ মিঠাতেল দি পিনি দুটামান পাঁচফোৰণ দি মেলি যোনখিনি মই শ্লাইচকৈ কাটি থোৱা পিঁয়াজখিনি গোটেইখিনি দি দিছোঁ। আচলতে ইয়াত পিঁয়াজ অলপ সৰহকৈ লাগে, তেতিয়া মটন কাৰীটো খাবলৈ বেছি ভাল হয়, কাৰীটো মানে ধুনীয়া হয় বুলি দেখিছেনে। মই পিঁয়াজ এইদৰে পিঁয়াজখিনি অলপ ৰঙচুৱা হৈ যোৱাৰ পাছত আপোনালোকে ইয়াত এতিয়া এড কৰি দিব মাংসখিনি যোনখিনি মেৰিনেট কৰি থৈছিলোঁ। মই মাংসখিনি দুফুটামান আচলতে গোটা গোটা এইদৰে ৰচুন এড কৰি দিছিলোঁ। মই এনেকৈ ৰচুন দিলা খাই ভাল পাওঁ, সেইখিনি এড কৰি দি দিছোঁ। সেইদৰে এতিয়া আপোনালোকে ভালদৰে মিক্স কৰি ল'ব। মই অলপ দিগদাৰ হৈছে মানে এখন হাতে কেমেৰা ধৰি আছোঁ, এখন এতিয়া লৰাই আছোঁ যে সেইটো কাৰণে। ইয়াৰ মাংসখিনি ভালদৰে মিক্স কৰি লোৱাৰ পাছতে ইয়াত মই নিমখো এড কৰি দিছোঁ। তাৰপাছত ভালদৰে ভাল হ'ব। এইবিলাক প্ৰায় মাংসখিনি আচলতে 50-40% মান সিজিলে এইখিনি সময়তে আপোনালোকে আলু এড কৰি দিব। এইখিনি সময়তে আপোনালোকে তেনেকৈ আলু, যদি আলু খায় আলু এড কৰি দিব, যদি আলু নাখায় তেনেহ'লে এড নকৰিলেও কোনো কথা নাই। এইদৰে কুকাৰৰ ঢাকনখন আপোনালোকে কুকাৰৰ ঢাকনখন নি ওপৰতে লগাই লগাই এনেকৈ ঢাকন লগাই লগাই আপোনালোকে আলুখিনি অলপ টাইম সিজাই মেলি অলপ সিজি যোৱাৰ পাছত আপোনালোকে তাত বিলাহীখিনি এড কৰি দিব। বিলাহীখিনি ভালদৰে গলি যোৱালৈকে আপোনালোকে এইদৰে ওপৰত ঢাকনখন লগাই এইদৰে লৰাই মেলি অলপমান হেৰি কৰি ল'ব। যেতিয়া সেইখিনি সিজিব তাৰপাছত আপোনালোকে নিজৰ অনুমান অনুযায়ী কিমান আপোনালোকে জুলীয়া হিচাপত গ্ৰেভি হিচাপত খায় সেইটো টাইমত আপোনালোকে পানী এড কৰি পিনি কুকাৰৰ মুখনিখন বন্ধ কৰি প্ৰায় 5-6টামান হুইচেল আহিবলৈ দিব। মই এইফালে কুকাৰত এয়া মাংসখিনি 5-6টা হুইচেল অহাৰ পাছত মানে হৈ যোৱাৰ পাছত মই এইফালে আনখন পেন লৈ লৈছোঁ। তাত মই অলপ ঘি দি পিনি যোনখিনি মই জলকীয়া দিম বুলি ভাবি আছিলোঁ জলকীয়া গুড়ি অলপ দি দিছোঁ, 5-6টা জলকীয়া কেঁচা জলকীয়া কাটি মেলি দি দিছোঁ এইদৰে। তাৰপাছত কুকাৰৰ মুখনিখন খুলি লৈ পিনি মাংসখিনি অলপ টাইম উতলাই আকৌ পুনৰ সেইখিনি মই যোনখিনি মই লাল মিৰ্চ জলকীয়া গুড়ি খুলিছিলোঁ সেইখিনি মই তাত মিক্স কৰি দি পিনি অলপ উতলাই হৈ লোৱাৰ পাছত তাত মই অলপমান কচুৰি মিক্সি দি দিম। এয়া আমাৰ ৰেডি হৈ গ'ল মটন কাৰী। আপোনালোকক কেনে পালে জনাব, যদি চাই ভাল পালে তেনেহ'লে ইউটিউবত যদি চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি ফেচবুকত চাই আছে তেনেহ'লে প্লিজ মোৰ চেনেলটো এঞ্জেল ব্লগ নামৰ পেজটো ফ'ল' কৰি দিব।